হ্যাঁ বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰেদি, মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, অসম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট বৰ্ডৰ যিটো গ্ৰেড ফ'ৰ পোষ্ট হয়, সেই গ্ৰেড ফ'ৰ পোষ্টৰ ইণ্টাৰভিউ কেতিয়া হ'ব বা তাৰ এডমিট কাৰ্ড কেতিয়া আহিব সেইখিনি কথা হয়তো সকলোৱে গম পায়, কাৰণ এইখন যিখন নটিচখন, এই নটিচখন দুদিনৰ আগতে আহি গ'ল। চ' সকলোৱে গম পায় মই ভিডিঅ' বনোৱা নাছিলোঁ আৰু বহুত ল'ৰা ছোৱালীয়ে যেতিয়া কমেণ্ট কৰিলে সেইবাবে এইটো ভিডিঅ' বনাইছোঁ। আৰু এইটো ভিডিঅ'ত মই বহুখিনি কথা এড কৰিম, যদি ভিডিঅ'টো ভালদৰে চাই সকলোখিনি কথা গম পাই যাব। ইয়াতে মই আপোনালোকক এইখিনি কথা ক'ম যে কি কি ডকুমেণ্টছ লগত লৈ যাব লাগিব, তাৰ লগতে ইয়াতে এখন ডকুমেণ্টছ নিব দিয়া হৈছে যিখন ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম এখন ইয়াত আপোনালোকে নিবলৈ দিয়া হৈছে। চ' সেইখন আপুনি ক'ত পাব বা কেনেকৈ আপুনি সেইখন ফিল কৰিব লাগিব সেইখিনি কথা ক'ম। তাৰ লগতে আৰু কিছু এই ডকুমেণ্টছ কি কি লৈ যাব লাগিব সেইখিনিও কথাও কৈ দিম। আৰু তাৰ লগতে মই আৰু এটা কথা আপোনালোকক কওঁ, যদিহে আপোনালোকে সেই ইণ্টাৰভিউলৈ যায়, যিহেতু আমাৰ তাত যিটো ইণ্টাৰভিউ হ'ব, ইণ্টাৰভিউটো আপোনালোকে কেনেকৈ দিব লাগিব, মই যিহেতু আজিৰ পৰা কিছুদিনৰ আগতে এটা ভিডিঅ' আপলোড কৰিছিলোঁ, যদি সেইটো ভিডিঅ' চোৱা নাই তেনেহ'লে চাব এবাৰ, কাৰণ সেইটো ভিডিঅ'ত মই আপোনালোকক কৈছোঁ যে কেনেকৈ আপুনি কথা ক'ব লাগে, কেনেকৈ আপুনি যাব লাগে, কেনেকুৱাকৈ কথা ক'ব লাগে বা কি কি কথা সুধিব পাৰে আপোনালোকক, কেনেকৈ সেইখিনি কথা উত্তৰ আপোনালোকে দিব লাগে, মানে সেই ভিভা ভইচৰ কেনেকৈ ইণ্টাৰভিউ হয় তাৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ, যিটো ভিডিঅ' লিংকটো মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে দি দিম। তাত আপোনালোকে ক্লিক কৰি সেইটো ভিডিঅ' এবাৰ চাই যাব, ঠিক আছে, বহুখিনি হেল্প হ'ব বুলি মই আশা কৰোঁ, ঠিক আছে। চ' এই নটিচখন আপোনালোকে নিশ্চয় দেখিছে চাগে, তথাপিও মই আপোনালোকক মোৰ ফালৰ পৰা ক'বলগীয়াখিনি মই আপোনালোকক কৈছোঁ যে আপোনালোকৰ যিটো ইণ্টাৰভিউ হ'ব সেই ইণ্টাৰভিউটো কেতিয়ালৈ হ'ব, আপোনালোকৰ 5 জানুৱাৰী 2023 আপোনালোকৰ এই ইণ্টাৰভিউটো অনুষ্ঠিত হ'ব। আৰু সেইদিনাখনে আপোনালোকৰ মানে মৰ্ণিঙো হ'ব আৰু ইভিনিঙো হ'ব, ঠিক আছে। মৰ্ণিং হ'ব পুৱা 9 বজাৰ পৰা ইণ্টাৰভিউটো অনুষ্ঠিত হ'ব, আৰু মানে দুটা শ্বিফ্টত হ'ব, এটা হ'ব পুৱা 9টা বজাত আৰু এটা হ'ব 1টা বজাত, ঠিক আছে। মানে আপোনালোকৰ মৰ্ণিং আৰু আফটাৰনুন দুটা আপোনালোকৰ শ্বিফ্টত এই ইণ্টাৰভিউটো অনুষ্ঠিত হ'ব, ঠিক আছে। আৰু ইয়াতে ইয়াৰ যিটো এডমিট কাৰ্ডখন কেতিয়া আহিব, আমাৰ ইয়াৰ এডমিট কাৰ্ডখন আহিব 29 ডিচেম্বৰ 2022 আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব, ঠিক আছে। আৰু আমাৰ অফিচিয়েল ৱেবছাইট আপুনি ভিজিট কৰিব পাৰিব, indiafastjobalert.com বা rekibAfrediHelp.com গ'লে আপোনালোকে ইজিলি আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব, ঠিক আছে। চ' এতিয়া আমি কি কি ডকুমেণ্টছ লগত লৈ যাব লাগিব সেইখিনি কথা মই আপোনালোকক কৈ দিছোঁ, ঠিক আছে। চ' ইয়াতে দেখিছে যিখন আমাৰ এডমিট কাৰ্ড আহিব, যিখন এডমিট কাৰ্ড আমাৰ আহিব সেই এডমিট কাৰ্ডখন আপোনালোকে প্ৰথমে প্ৰিণ্ট আউট কৰি ল'ব। আৰু মই যিমানখিনি ডকুমেণ্টছৰ কথা ক'ম, প্ৰত্যেকখন ডকুমেণ্টছ আপোনালোকে দুকপিকৈ কৰি ল'ব, ঠিক আছে। প্ৰত্যেকখন ডকুমেণ্টছ আপুনি দুকপি দুকপি কৰি ল'ব, ঠিক আছে। চ' এই যিখন এডমিট কাৰ্ডখন সেইখন আপোনালোকে লৈ যাব লাগিব। তাৰ লগতে ইয়াতে কোৱা হৈছে যিখন আমাৰ এমপ্লয়মেণ্ট এক্সেঞ্জ যিখন কাৰ্ড বা যিখন চাৰ্টিফিকেটখন, সেইখন চাৰ্টিফিকেট আপোনালোকে লগত লৈ যাব লাগিব, ঠিক আছে। আৰু তাৰ লগতে ইয়াত কোৱা হৈছে যে এজ প্ৰুফৰ বাবে আপোনালোকে নিব পাৰে যিখন আপোনালোকৰ মেট্ৰিকৰ এডমিট কাৰ্ডখন, যিহেতু আমাৰ মেট্ৰিকৰ এডমিট কাৰ্ডখনত আপোনালোকৰ বয়সটো থাকে বা আমাৰ তাতে ফটোও থাকে বা দেউতাৰ নাম মানৱ সকলোবোৰ থাকে। চ' সেইখন আপোনালোকে দেখাব পাৰে, যদিহে সেইখন থাকিবতো লাগিবই বাৰু, তাৰ লগতে যদি আপোনালোকে বাৰ্থ চাৰ্টিফিকেটখনো দেখায় তথাপিতো হৈ যাব। মানে এই দুখন অপশ্যনেল দিছে, মানে আপোনালোকৰ মেট্ৰিকৰ এডমিট কাৰ্ডখন দিলেও হ'ব বা বাৰ্থ চাৰ্টিফিকেটখন দিলেও হ'ব, আৰু কিন্তু অৰিজিনেল আপোনালোকে শ্ব' কৰিব লাগিব, ঠিক আছে। আৰু দুইখন কৈছে যে আপোনালোকৰ জেৰক্স যে কৰিব দুকপি, দুইখন আপোনালোকে ছেল্ফ এটেষ্টেড কৰিব লাগিব। ছেল্ফ এটেষ্টেড মানে কি, যি জেৰক্সখন হয় জেৰক্সখন তলত আপোনাৰ নিজৰ চহীটো কৰি দিব, সেইটো হৈছে ছেল্ফ এটেষ্টেড। আৰু ইয়াতে কোৱা হৈছে যে ইয়াত আপোনালোকৰ এডুকেশ্যনেল ডিটেইলছ কি কিনিব লাগিব, আপোনালোকৰ যিখন মাৰ্কশ্বীটখন, মাৰ্কশ্বীট আৰু পাছ চাৰ্টিফিকেট, মানে মেট্ৰিকৰ মাৰ্কশ্বীট চাৰ্টিফিকেট, হাই ছেকেণ্ডেৰী মাৰ্কশ্বীট চাৰ্টিফিকেট নিব লাগিব। আৰু লগতে আপোনালোকে যদি 8 পাছ কৰা পষ্টত এপ্লাই কৰিছে, তাৰ 8 পাছৰো তাৰ যিখিনি ডকুমেণ্টছ হয় সেইখিনি আপোনালোকে নিব লাগিব। 8 পাছ কৰা চাৰ্টিফিকেট বা মাৰ্কশ্বীটখন আপোনালোকে লগত লৈ যাব লাগিব, আৰু প্ৰত্যেকখন ডকুমেণ্টছ অৰিজিনেল উইথ জেৰক্স দুকপিকে আপোনালোকে লৈ যাব, ঠিক আছে। আৰু ইয়াতে কৈছে যে যদিহে আপোনালোকে এডিশ্যনেল কোৱালিফিকেশ্যন আছে, ধৰক আপোনাৰ IT আছে বা পলিটেকনিকেল কিবা আছে বা এনেকুৱা ধৰণৰ কিবা যদি এডিশ্যনেল কোৱালিফিকেশ্যন আপোনালোকৰ আছে সেইখিনি লগত লৈ যাব, অৰিজিনেলটো নিবই লগত জেৰক্সো নিব, ঠিক আছে। আৰু ইয়াতে কৈছে যদিহে আপোনালোকে SC হয়, ST হয়, OBC হয়, MOBC হয় বা আপোনালোকে EWS বা এনেকুৱা ধৰণৰ যদিহে আপোনালোকে কেণ্ডিডেট হয় তেন্তেহ'লে আপোনালোকৰ যিখন কাষ্ট চাৰ্টিফিকেটখন, সেই কাষ্ট চাৰ্টিফিকেটখন লগত লৈ যাব লাগিব, ঠিক আছে। অৰিজিনেল নিব লগত, জেৰক্স দুকপিকে লৈ যাব। আৰু ইয়াতে কৈছে যদিহে আপোনালোকে এজন এক্সাৰ্ভিচমেণ্ট কেণ্ডিডেট হয় তেন্তেহ'লে আপোনালোকৰ যি এক্সাৰ্ভিচমেণ্টৰ চাৰ্টিফিকেট এখন থাকে সেইখন লগত লৈ যাব, আৰু লগতে ইয়াতে বুক নাম্বাৰ বা ডেট বা প্লেচ এইখিনি বস্তু মেনশ্যন থকা আপোনালোকে যিখন চাৰ্টিফিকেট সেইখন আপোনালোকে লগত লৈ যাব, অৰিজিনেল নিব লগত, জেৰক্সো নিব লাগিব, মানে যিটো আপোনালোকৰ ছেল্ফ এটেষ্টেড কৰি, ঠিক আছে। আৰু ইয়াতে ID প্ৰুফৰ কাৰণে আপোনালোকে ইয়াত তাত লৈ যাব পাৰে, পেন কাৰ্ডখন নিলেও হ'ব বা পাছপৰ্ট নিলেও হ'ব, ভোটাৰ ID নিলেও হ'ব, ড্ৰাইভিং লাইচেন্স নিলেও হ'ব, আধাৰ কাৰ্ড নিলেও হ'ব। মানে ইয়াত যিহেতু গোটেইকেইখন ডকুমেণ্টছতে আমাৰ ফটোখনো থাকে, নামটো থাকে, দেউতা
দেউতাৰ নামো থাকে বা ভিলেজ বা এড্ৰেছটো থাকে সো সেই কাৰণে আপোনালোকে যিকোনো এখন ডকুমেন্টছ লগত লৈ গলেও হ'ব যদি আছে গোটেইখন লৈ যাব পাৰে বা নেথাকিলেও প্ৰবলেম নাই যিকোনো এখন নিলেও হৈ যাব ঠিক আছে আৰু ইয়াতে কৈছে যে ফটো আপোনালোকে দুকপি পাসপোর্ট সাইজ ফটো লগত লৈ যাব লাগিব সেলফ এটেস্টেড কৰি মানে ফটোখনৰ তলতে আপোনালোকে সহি এটা কৰি দিব লাগিব ধৰক এখন আপোনালোকৰ ফটোখন নহয় ফটোখনৰ তলতে আপোনালোকৰ নিজৰ নামটো ধুনীয়াকৈ লিখি দিব ঠিক আছে সেইটো সেলফ এটেস্টেড আৰু ইয়াতে কৈছে যে আপোনালোকৰ এখন আণ্ডাৰটেকিং কৰি পেলাই আপোনালোকে এখন সেলফ ডিক্লেৰেশ্যন ফৰ্ম এখন আপোনালোকে লগত লৈ যাব লাগিব এতিয়া এই সেলফ ডিক্লেৰেশ্যন ফৰ্মখন আমি ক'ত পাম মই আপোনালোকক সেলফ ডিক্লেৰেশ্যন ফৰ্মখন দেখাই দিছোঁ আৰু সেইখনৰ লিংকটো মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত আপোনালোকক দি দিম ঠিক আছে সো এইখনেই হৈছে আপোনালোকৰ ডিক্লেৰেশ্যন ফৰ্ম যিখন আপোনালোকে তাত লগত লৈ যাব লাগিব আপোনালোকে দেখিছে এইখন হৈছে আপোনালোকৰ ডিক্লেৰেশ্যন ফৰ্ম আৰু এইখন কেনেকৈ আপোনালোকে ফিল কৰিব লাগিব মই সেইটো কৈ দিছোঁ যিহেতু মোক কিছু সংখ্যক ল'ৰা ছোৱালীয়ে কৈছিলে আৰু এইখন কিয় কাৰণে দিব লাগে এইখন এইকাৰণে দিব লাগে যে কিয় কাৰণে দিব লাগে যে আজিকালি আপোনালোকে জানে যে এজন চৰকাৰী চাকৰিয়ালৰ দুটাতকৈ অধিক সন্তান থাকিব নালাগিব মানে দুটাতকৈ অধিক সন্তান আপোনালোকৰ থাকিব নালাগিব এইটো কথা ইয়াতে আপোনালোকে ডিক্লেয়াৰ কৰিব লাগিব যে সেইটো ৰুল আপুনি ভায়লেট কৰা নাই মানে আপোনাৰ দুটাতকৈ বেছি সন্তান নাই সেইটো কথা আপোনালোকে ডিক্লেয়াৰ কৰিব লাগিব আৰু তাৰ লগতে যে আমাৰ যিবোৰ বিয়াৰ এটা বয়স থাকে ন এটা যেনেকৈ ধৰক ল'ৰাৰ 21 বছৰ বা ছোৱালী 18 বছৰ এনেকুৱা যিটো থাকে সেইটো আপুনি ৰুলো ব্ৰেক কৰা নাই সেইখিনি কথা ইয়াতে আপোনালোকে ডিক্লেয়াৰ কৰিব লাগিব ঠিক আছে চ' ইয়াতে এইখন এইকাৰণে দিব দিয়া হৈছে ঠিক আছে আৰু ইয়াতে প্ৰথমে আপোনালোকে নিজৰ নামটো এইখিনি জেগাত ধুনীয়াকৈ নিজৰ নামটো লিখিব তাৰপিছতে আপোনালোকৰ ইয়াত ধুনীয়াকৈ নামটো লিখি দিলে লিখা দিয়াৰ পিছতে আপোনালোকে এইখিনি জেগাত আপোনালোকে নিজৰ ধৰি আপুনি বিয়া পতা নাই আপোনাৰ দেউতাৰ দেখিব পাৰে বা হাজবেণ্ড ৱাইফ যি হয় আপোনালোকৰ এইখিনি জেগাত আপোনালোকৰ ইয়াতে লিখি দিব পাৰিব ঠিক আছে লিখি দিব লাগিব ঠিক আছে সো তাৰপিছতে আপোনালোকে ইয়াতে আপোনাৰ যিটো বয়সটো সেই বয়সটো এইডোখৰ জেগাত আপোনালোকে মেনশ্যন কৰিব তাৰপিছতে এইখিনি যিখিনি জেগা আছে মানে ইয়াত আপোনালোকে চাওক ৰেচিডেঞ্চ অফ আপোনালোকে যিখন মানে য'ৰ পৰা আপুনি বিলং কৰে ধৰক আপোনাৰ গাঁওখনৰ নাম কি আপোনাৰ ধৰক ডিষ্ট্ৰিক্টখনৰ নাম কি আপোনাৰ পিনক'ডটো কি বা আপোনাৰ পোষ্ট অফিচটোৰ নাম কি আপোনালোকৰ পুলিচ ষ্টেচনৰ নাম কি এই গোটেইখিনি যিটো আমাৰ ভিলেজ বুলি কয় আমাৰ এড্ৰেছটো গোটেইটো এড্ৰেছ ইয়াত ধুনীয়াকৈ এইখিনি জেগাত আপোনালোকে লিখি দিব পাৰিব ঠিক আছে লিখি দিয়াৰ পিছতে ইয়াতে আপোনালোকে কোনটো পোষ্টত এপ্লাই কৰিছে সেই পোষ্টটোৰ নামটো এইডোখৰ জেগাত আপোনালোকে লিখি দিব লাগিব ঠিক আছে যিটো পোষ্টতে আপোনালোকে ধৰক পাছ কৰিছে বা ইণ্টাৰভিউ দিব গৈছে সেই পোষ্টটোৰ নামটো এইডোখৰত আপোনালোকে লিখি দিব লাগিব তাৰপিছতে আপোনালোকে যিটো এডভাৰটাইজমেণ্ট নম্বৰ আপোনালোকে যিটো পোষ্টত এপ্লাই কৰিছে যিখন এডভাৰটাইজমেণ্টটো সেই এডভাৰটাইজমেণ্টৰ নম্বৰটো এইডোখৰ টকা ধুনীয়াকৈ লিখি দিব লাগিব ঠিক আছে হয়তো বহুত ল'ৰা ছোৱালীয়ে নিজৰ এডভাৰটাইজমেণ্টটো হয়তো পাহৰি যাব পাৰে চ' মই আপোনালোকক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতে এডভাৰটাইজমেণ্টটোৰ নম্বৰটো দি দিম তাৰপৰা কপি কৰি আনি ইয়াতে ধুনীয়াকৈ লিখি দিব ঠিক আছে আপোনালোকে মজাকৈ লিখি দিব পাৰিব তাৰপিছতে এইখিনি জেগাত আপোনালোকক ভৰাব দিছে যে আপোনালোকৰ তোমাৰ আপোনাৰ মানে আপোনাৰ ঘৰৰ ফেমিলিৰ কথা সোধা নাই যে আপোনাৰ ফেমিলি মেম্বাৰ কেইজন ধৰক আপুনি যদি বিয়া পতাই নাই তেনেহ'লে এইখিনি জেগাত আপোনালোকে জিৰ' বুলি দিব পাৰে জিৰ' বুলি আপোনালোকে এইডোখৰ জেগাত দি দিব পাৰে মানে আপোনালোকে এজনো সন্তান নাই যিহেতু বৰ্তমান যদিহে বিয়া পাতিলে যদি আপোনাৰ কেইজন সন্তান ইয়াত আপোনালোকে লিখি দিব পাৰিব যদি দুজন সন্তান হয় দুজন সন্তান লিখি পেলাই ইয়াতে আপোনালোকে ধুনীয়াকৈ নামটো লিখি দিব পাৰে বা বয়সটো কিমান কিমান হ'ল সেইখিনি বস্তু ইয়াতে ধুনীয়াকৈ লিখি দিব পাৰিব ঠিক আছে তাৰপিছতে এইখিনিয়ে সুধিছে চাওক ওপৰতে আপোনালোকে যদিহে বিয়া পাতিছে যে মোৰ দুজন সন্তান বুলি ইয়াতে যদি ইয়াত দুটা অপশ্যন আছে চাওক ইয়াতে যদি আপোনালোকে বিয়া পাতিছে মোৰ দুজন মই বিয়া পতা মোৰ দুটা বা এটা যদি ল'ৰা ছোৱালী তেনেহ'লে আপোনালোকে ইয়াতে ক্লিক কৰিব লাগিব এনেকৈ শুদ্ধ কৰি দিব লাগিব এইখিনি জেগাতে ফৰ্মখন আৰু যদিহে আপোনালোকে বিয়াই পতা নাই বা আপোনালোকে যদি বিয়া একেবাৰে বিয়া পতাই নাই তেনেহ'লে আপোনালোকে এইটোত এনেকৈ মানে শুদ্ধ কৰি দিব লাগিব শুদ্ধ চিন্তাল ইয়াতে দি দিব লাগিব বা এইখিনি জেগাত এনেকৈ আপোনালোকে দি দিব ঠিক আছে তাৰপিছতে তো বাকী আৰু ভৰাবলগীয়া একো নাই আৰু এইখিনি জেগাতে আপোনালোকৰ যিটো ডেটটো যিটো ডেটত আপোনালোকে ভৰায় সেই ডেটটো এইডোখৰ জেগাত ভৰাই দিব তাৰপিছত প্লেচটো আপোনাৰ জেগাখিনি নাম প্লেচটো এইডোখৰ জেগাত ভৰাব ভৰাই দিয়াৰ পিছতে এইখিনিতে জেগাতে আপোনালোকৰ যিটো আপোনাৰ নিজৰ ছিগনেচাৰটো সেই ছিগনেচাৰটো এনেকৈ ছিগনেচাৰটো ধুনীয়াকৈ কৰি দিব যেনেকৈ ছিগনেচাৰ কৰে আপুনি সেই ছিগনেচাৰটো ইয়াতে কৰি দিব কৰি দিয়া পেলাই এইখন কমপ্লিট হৈ গ'ল চ' এইখন আপোনালোকে লগত লৈ যাব বাকী যিখিনি ডকুমেণ্টছৰ কথা ক'লোঁ সেই ডকুমেণ্টছৰ লগত এইখিনি আপোনালোকে লৈ যাব ঠিক আছে আৰু ইম্পৰ্টেণ্ট কথাটো হ'ল মোৰ যিটো ভিডিঅ'টো সেইটো এবাৰ চাব এইকাৰণে কৈছোঁ সেই ভিডিঅ'টো চালে আপোনালোকে বহুখিনি কথা বুজি পাব যে আপুনি কেনেকৈ যাব লাগে বা কেনেকৈ কথা ক'ব লাগে এইখিনি কথা আপোনালোকে ভালদৰে বুজি পাব বুলি মই আশা কৰোঁ ঠিক আছে ভিডিঅ'টো এবাৰ চাই যাব লিংকটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি দিছোঁ যদি এইটো ভিডিঅ' ভাল লাগিলে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ' চাবলৈ ধন্যবাদ জয় হিন্দ